নমস্কার, মই ডক্টৰ জ্যোতিমালা ভট্টাচাৰ্য। আৰ্বৰ ভিটে হেলথ ইনিচিয়েটিভছৰ তৰফৰ পৰা স্বাধীনতা দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু লগতে আজি এই পবিত্ৰ দিনটোত যিসকল চিপাহীয়ে আমাৰ দেশৰ হকে নিজৰ প্ৰাণ ত্যাগ কৰিছে তেওঁলোকলৈও আমাৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু এই মুহূৰ্তত যিসকল চিপাহী, জোৱান, আৰক্ষী আমাৰ দেশৰ সুৰক্ষাৰ বাবে, আমাৰ সুৰক্ষাৰ বাবে দিন ৰাতি এক কৰি আমাৰ কাৰণে যুঁজি আছে তেওঁলোকলৈও আমাৰ আৰ্বৰ ভিটেই হেলথ ইনিচিয়েটিভছৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা, সেৱা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোক সুকলমে থাকক, সুস্বাস্থ্যৱান হৈ থাকক, তাকে কামনা কৰিছোঁ। জয় আই অসম, জয় হিন্দ।